আসলে মই সকলোকে রঙৰ উৎসৱ ফাকুৱাৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছো। আর মই এই মুহূর্তে উপস্থিত হয়েছো এই গুৱাহাটীৰ ৰাজগড়ত। আর এবার ৰাজগড়ত 11 বৰ্ষত ভৰি দিছে আর ৰাজগড়ৰ সকলো ৰাইজে মিলি এয়া ফাকুৱা উদযাপন কৰিছে আর বিভিন্ন সাংস্কৃতিক শিল্পীসকলে তেখেতসকলে আমন্ত্রণ কৰি আনিছে। মই আপোনালোকক দেখুৱাইছো সকলোৱে এই রঙৰ উৎসৱ ফাকুৱাত বিলীন হৈ গৈছে। আমি কিছু কথা পাতিবলৈ চেষ্টা কৰিম। প্ৰথমে মই আপোনাক রঙৰ উৎসৱ ফাকুৱাৰ শুভেচ্ছা জ্ঞাপন কৰিছো। হয়, অসমবাসী ৰাইজকে ফাকুৱাৰ শুভেচ্ছা জনালো। আসলে ফাগুন মাহৰ যিটো পূর্ণিমা সেই দিনতে আমি কৃষ্ণৰ জন্ম উৎসব উপলক্ষে আমি সকলোৱে মিলি হোলী খেলো। আৰু হোলীটো একচুয়ালি আমাৰ স্কিনৰ কাৰণে ভাল বুলি কয়, স্কিনৰ বিভিন্ন বেমাৰ হোলীৰ পৰা মানে নোহোৱা হয় বুলি কয়। তো এইটো মানে এটা ৰঙৰ উৎসৱ, আনন্দৰ উৎসৱ, সকলোৱে মিলি আনন্দ কৰক, সকলোৱে ফাকু খেলক। আৰু সমূহ অসমবাসী ৰাইজক আকৌ এবাৰ হোলীৰ শুভেচ্ছা জনালোঁ। আর আমি আপনার দেখাইছো রঙর উৎসব ফাকত সকল বিলীন হয়ে গেছে আর এ বিহু গীতত সকলে নাচি উঠিছে। এয়া নিমন্ত্রিত যে কণ্ঠশিল্পী সকল আছে, কণ্ঠশিল্পী সকলে বিহু গাত ব্যস্ত হয়ে পড়ছে আর সকলে দেখলে পাওয়া গেছে যে বিহুর ওপর নাচি মতলীয় হয়ে পড়ছে আর তেখেতসকলে নাচি উঠিছে। আমি আর কথা পাতিলে চেষ্টা করি। প্রথমে মই আপনার ফাকুৱাৰ শুভেচ্ছা জ্ঞাপন করছো। থ্যাংক ইউ। ময়ো আপনার এই চ্যানেলটির জড়িয়ে অসমবাসী রাইজলৈ ফাকুৱাৰ শুভকামনা জানাইছো। সকলে জাতি ধর্ম নির্বিশেষে ফাকুৱাৰ এই যে উলহ মালহ উদযাপন করব বলে অনুরোধ জানাইছো। হয়, 11 বছৰ আমি ইয়াতে অকল ফাকুৱা বুলিয়ে নহয়, বিভিন্ন ধৰণৰ যিবিলাক আমাৰ ফেষ্টিভেল আছে, আমাৰ উৎসৱ আছে, আমি বিভিন্ন জনগোষ্ঠীৰ লোক আছোঁ, বিভিন্ন ধৰ্মাৱলম্বীৰ লোক আছোঁ, সকলোৱে মিলি আমি যিহেতু ইয়াতে সন্ধিয়া সময়ত আড্ডা মাৰোঁ, গতিকে আমি এনেকৈ মিলি আমি আমাৰ যিবোৰ কালচাৰ সেই কালচাৰটো আমি সদায় ধৰি ৰখাৰ চেষ্টা কৰোঁ। গতিকে এইবাৰো আমি প্ৰয়াস কৰিছোঁ, মাজত আমাৰ লকডাউন গ'ল, লকডাউনৰ কাৰণে আমি একো কৰিব পৰা নাছিলোঁ, গতিকে আমি খুব আজি মানে আকৌ নতুন জীৱন পোৱাৰ নিচিনা আজি আমি আকৌ আগৰ নিচিনাকৈ উদযাপন কৰিছোঁ। আমি প্ৰত্যেকজনকে ইয়াত আচলতে আমন্ত্ৰণ বুলি নহয়, সকলোবিলাক আহিয়ে যায়, কাৰণ ইয়াৰ পৰাই গৈ গৈ ইয়াতে বহি বহি আমি যেতিয়া আগতে আমাৰ কেৰিয়াৰ ষ্টাৰ্ট কৰিছিলোঁ, যিমানবিলাক কণ্ঠশিল্পী আছে প্ৰায়বিলাকে, মই যদি কওঁ 95% ইয়াৰ প্ৰায় এইটো আগফালে জুবিনদাৰ জ্ঞানম ষ্টুডিঅ', জুবিনদা আগতে ইয়াতে থাকে, তলতে থাকে, যতীনদাহঁত আহিছিলে আগতে, গতিকে ইয়াৰ প্ৰায় তেওঁলোকে মানে কথা বতৰা আড্ডাৰ মাজেৰে এটা জীৱন পোৱা বুলি ক'ব পাৰি, গতিকে সকলোবিলাকে আহে। ধন্যবাদ থাকিল। আর সকল স্বেচ্ছা ওলাই আছে, মই আপোনাক দেখাইছো বিহুর ফলত সকলে মতিয়া হয়ে মতলিয়া হয়ে গেছে, আনন্দ তেখেতসকলে আটপৰা হয়ে নাচি উঠিছে। এয়া গুৱাহাটীর মই আপোনাক দেখাই আছো এয়া ফাকুৱাৰ উৎসব যেহেতুকে, আর ফাকুৱা আজি সমগ্র দেশত পালন করেছে, আর যেহেতুকে জাতীয় উৎসব বিহু, আর বিহুর ফলত বর্তমান সকলে নাচি উঠিছে। মই আপোনাক যিমান দূর সম্ভব হয় দেখলে চেষ্টা করছো, আর এয়া আমন্ত্রিত যে কণ্ঠশিল্পীসকলে বিহু নাচ গোয়া দেখলে পোৱা গৈছে। আর লোকসকল বৰ আপোনাক দেখিবলৈ চেষ্টা কৰোঁ, সকলোৱে আনন্দ আত্মহৰা হৈ পৰিছে আজিৰ যিহেতুকে ৰঙৰ উৎসৱ ফাকুৱা। আৰু ইতিমধ্যে মই আমি কিছু কথা পাতিবলৈ চেষ্টা কৰিম। প্ৰথমে মই আপোনাক ৰঙৰ উৎসৱ ধন্যবাদ। আৰু আমি যিহেতু বাতৰি সম্প্ৰচাৰ কৰি আছোঁ, গতিকে পুৱাৰ ভাগৰ পৰাই বিভিন্ন স্থানত আমি বাতৰি সম্প্ৰচাৰ কৰি আছোঁ, আৰু সমূহ দৰ্শকক, DA নিউজ প্লাছৰ সমূহ দৰ্শকক আৰু লগতে সমূহ অসমবাসীলৈ আমি ফাকুৱাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। মই আপোনাক দেখুৱাইছোঁ সকলোৱে ৰঙৰ উৎসৱ ফাকুৱাত বিলীন হৈ গৈছে, আৰু বিহুৰ ফলত সকলো আনন্দৰ আত্মহৰা হৈ গৈছে। আৰু এই দৃশ্য গুৱাহাটীৰ যি ৰাজগড় দৃশ্য আমি আপোনালোকক দেখিবলৈ চেষ্টা কৰিছোঁ। আৰু ইতিমধ্যে মোৰ পাছফালে মই আপোনালোকক দেখুৱাইছোঁ বিহুৰ ফলত সকলো আনন্দত আত্মহৰা হৈ গৈছে, আৰু সকলোৱে ৰঙৰ উৎসৱ যি ফাকুৱা তেখেতসকলক এনেদৰে নাচি উঠিছে। আৰু আজি দেখিবলৈ পোৱা গৈছে যে বহুকেইজন কণ্ঠশিল্পী এই ঠাইলৈ আহিছে। আমি আৰু কথা পাতিবলৈ চেষ্টা কৰিম। আমি আপোনালোকক দেখুৱাই আছোঁ ইতিমধ্যে সকলো নাচি উঠিছে, খুব এটা ধুনীয়া দৃশ্য বুলি ক'ব লাগিব। ব্যস্ত হৈ পৰিছে এই দৃশ্য, গুৱাহাটীৰ যি জোৰোদৰ দৃশ্য। আৰু মই দেখুৱাইছোঁ আমন্ত্ৰিত যি কণ্ঠশিল্পীসকলে নাচি উঠিছে। সমূহ অসমবাসী ৰাইজলৈ হোলীৰ হিয়া ভৰা উলগ জনালোঁ। আৰু মানে চৰকাৰে যে নীতি নিয়ম বান্ধি দিছে সেই নিয়ম মানি পেলাই সকলোৱে হোলী উদযাপন কৰক। ধন্যবাদ থাকিল। আৰু এয়া আছিলে
গুৱাহাটীৰ ৰাজগড়ত আৰু এবাৰ ৰাজগড়ত এঘাৰটা বছৰ সম্পূৰ্ণ কৰিছে। আমন্ত্ৰিত যি শিল্পীসকল, শিল্পীসকলৰ সহযোগত এবাৰ এঘাৰটা বছৰ সম্পূৰ্ণ কৰিছে। আমি আপোনালোকক দেখিবলৈ চেষ্টা কৰিলোঁ ফাকুৱা, আৰু পুনৰবাৰ মই ডান স্পেচৰ তৰফৰ পৰা সকলোকে ৰঙৰ উৎসৱ ফাকুৱাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। ধন্যবাদ।